আমি দুজন ফ্ৰেণ্ড গৈছিলোঁ পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী আৰু তাত আমাৰ লগত কি হৈছিল আপোনালোকে গম পাব ভিডিঅ'টো শেষলৈকে চাই থাকক গোটেইখিনি মই এতিয়া ইন্ট্ৰ'তে দেখাই দিব নোৱাৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক তেতিয়াহে গোটেই কথাখিনি গম পাব আৰু গাইজ এতিয়া একদম ভাগৱতী টিলাৰ ওপৰত আহি গৈছোঁ পুৰা ৰ'দত অৱস্থা বেয়া হৈ গৈছে আপোনালোকে দেখি কেনে গম পাইছে এতিয়া আপোনালোকক পুৰা ভিউ দেখাম পুৰা বহুত বেছি ধুনীয়া এয়া চাওক এইটো ব্ৰহ্মপুত্ৰ হয় একদম কিমান ধুনীয়া লাগি আছে চাওক আৰু গাইজ এতিয়া আমি গোবৰ্ধন বজাৰৰ পৰা যিটো ৰাস্তা সোমাই আহিছে সেইপিনে আহিছোঁ আৰু ইয়াতে ন এখন দলং আছিলে এতিয়া চাওক দলং চলং পুৰা ভাঙি গৈছে ভাইটি আগত যাব পাৰি জানো যাব পাৰি ন আগত আৰু গাইজ এতিয়া আমি পবিতৰাৰ পৰা আহি কেনে পাই গ'লোঁ গোবৰ্ধন আৰু আপোনালোকে মোৰ পিছপিনে দেখিছেনে পুৰা একদম বানপানী হৈ গৈছে ইয়াতে পুৰা পানীয়ে পানী হেল্ল' হোৱাটছআপ গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু সদায় ভালে থাকিব আৰু গাইজ আজি অলপ গৈ আছোঁ পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী আগতেতো সেইপিনে বহুতবাৰ গৈছোঁ কিন্তু কেতিয়াও ভিতৰলৈ সোমাই যোৱা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম ভিতৰলৈ সোমাই কিনে যাম আৰু গাইজ আপোনালোকে গমে পাব যদি চন্দ্ৰপুৰৰ পিনে আহিছে এইপিনৰ যিটো ৰাস্তা হয় ৰাস্তাটো বহুতেই বেছি ধুনীয়া হয় আৰু একদম পুৰা বেকাবেকি হয় সেইকাৰণে আমি যোনবোৰে বাইক স্কুটি চলাই কিনে ভাল পাওঁ সিহঁতৰ কাৰণে মানে এই ৰাস্তাটো বহুত বেছি ভাল হয় আৰু এইবোৰ ৰাস্তাত এটাই ভয় লাগে গৰু ছাগলী কুকুৰ এইবোৰ মানে ঘপককৈ আহি যায় আৰু গাইজ আপোনালোকে কেইদিনমান এনেকৈ ভইচ অভাৰে শুনা পাব যেতিয়ালৈকে মই পুৰা কমপ্লিট ফুল মটো ব্লগিং ছেটআপটো বনাব নোৱাৰোঁ কাৰণ গাইজ যোনে মিডিল ক্লাছ হয় তেওঁলোকে গমেই পাব আমি মিডিল ক্লাছবোৰে মানে কিবা এটা বস্তু লওঁ বুলিয়ে ল'ব নোৱাৰোঁ কেইদিনমান ৰখিব লাগে আৰু গাইজ এয়া আমি আহি কেনে পাই গ'লোঁ পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী এইটোৱে হয় এণ্ট্ৰেঞ্চটো ব'লক এতিয়া ভিতৰলৈকে সোমাই কেনে গৈ চাওঁ দাদা এই পবিতৰা চেঞ্চুৰী কোনটো হয় একদম ভিতৰলৈকে যাব সোমাব দিবনে এতিয়াতো জংঘলৰ ভিতৰত যাব নোৱাৰি গেটটো গেট এটা আছে গেটটো পাৰ হৈ কিনে সেইখিনি চাব পাৰিবা এনে অলপ যাব দিব আৰু অঁ সেইখিনি ভিতৰখিনিয়ে চাব পাৰিবা ভিতৰত পেলাই ব্ৰিজ এখন আছে ব্ৰিজখনতে উঠিব নিদিয়ে এনেই ছাইডৰ পৰা চাব পাৰিবা তাতকৈ আগত যাব নেকি কাৰণ এতিয়া কাৰণ পানী হৈ আছে জন্তুবিলাক বিলৰ পাৰে ঘূৰি আছে হয় কিবা কাৰণে ধৰ হেৰি হ'লে আকৌ ঘপকৈ খেদি কাৰোবাক এটেক কৰিব পাৰে আৰু সেইটো ৰিস্কটো হয় সেইকাৰণে তাৰমানে বাহিৰৰ পৰা চাব দিয়ে হয় ঠিক আছে দাদা ধন্যবাদ যাব নোৱাৰিম নেকি দাদা বন্ধ আছে এনে অকণমান খালি খোজকাঢ়ি যাব পাৰিব গাড়ীখন অঁ খোজকাঢ়ি ঠিক আছে হ'ব ক'ত থ'ব লাগিব গাড়ীটো অঁ ঠিক আছে ছাৰ এতিয়া কিহৰ কাৰণে বন্ধ হয় পানীৰ কাৰণে নেকি হয় বাৰিষা টাইম গোটেই বন্ধ থাকে অঁ এনেই ভিতৰলৈকে হয় প্ৰভু এতিয়া হাগলি দিয়ক পাৰি নেকি যাব আছোঁ না আৰে এতিয়ালৈকে একো কোৱা নাই ন যদি মানা কৰে ঘূৰি আহিম কি কৈছে কিন্তু এটা ল'ৰা ইয়াতে থাকা এটা যোৱা যা জল্দি যা আৰু গাইজ এইটো চাওক হেংগিং ব্ৰিজ আমি এতিয়া পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰত আছোঁ আৰু এতিয়া বাৰিষা টাইম হয় ন সেইকাৰণে পূৰা বন্ধ হয় তাৰে মানুহকেইজনে ক'লে আৰু তো ইয়াতেও এতিয়া আমাৰ দুজনক আহিব দিয়া নাই কৈছে এজন যোৱা আৰু এজন ইয়াতে ৰখি থাকা এতিয়া এই মোৰ লগৰজন তাতে ৰখি আছে তে গাইজ আৰু পানী বহুত বেছি হৈ গৈছে এয়া চাওক এপিনেও পূৰা পানী লৰি গৈছে মই এটা মানুহ আহোঁতে লৰি গৈছে পূৰা আৰু এতিয়া বাৰিষা টাইম কাৰণে চব বন্ধ আৰু বটিং তাৰপিছত জীপ চাফাৰী সেই মাতিয়ে আছে আচ্ছা ঠিক আছে দাদা इहतक बाइक आने को क्यों दिसे भाई तुम लोग को बाइक लाने क्यों दिया है आखिर यहाँ पे पहली बार आया हूँ पता नहीं बाइक मतलब हम लोग को लाने नहीं दिया उधर ही रख के पैदल लगे यहाँ बहुत दूर तक है अच्छा ठीक है এই গরু চাও গাইস গরু পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰীত গরু চাব আহিছোঁ আৰু গাইস আমাকতো পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰলৈ সোমাবলৈ নিদিলে যদি স্কুটি লৈ কেনে যাব দিলে হয় তেনেহ'লে অলপমান গ'লো হয় আৰু
কিবা এটা ভাল লাগিছে না আহি ভাইটি আগত যাব পাৰি জানো যাব পাৰি ন আগত যাব নোৱাৰি ন স্কুটি লৈ অঁ পানী আছে ন অঁ অঁ আৰু গাইজ এতিয়া আমি পবিতৰাৰ পৰা আহি কেনে পাই গ'লোঁ গোবৰ্ধন আৰু আপোনালোকে মোৰ পিছপিনে দেখিছেনে পূৰা একদম বানপানী হৈ গৈছে ইয়াতে পূৰা পানীয়ে পানী এয়া চাওক একদম পূৰা ৰাস্তাত পানী তাৰপিছত এইপিনেতো গোটেই পথাৰ পূৰা পানী আৰু বাকী মানুহবিলাকৰ ঘৰৰ পিনে যোৱা ৰাস্তাটোৱে চাওক পূৰা পানী হৈ গৈছে একদম আৰু গাইজ এয়া চাওক নাও আছে আৰু নাৱত চাগে উঠি কেনে মাছ চাছ মাৰিবৰ কাৰণে যায় আৰু বাকী আগৰ পিনেও চাগে মানুহবোৰে মাছ চাছ মাৰি আছে দাদা আগত পূৰা পানী হৈছেনে আগত নাই নেকি অঁ এনে গাড়ী লৈ কেনে আগলৈকে গ'লে কি পাম এনেকুৱা পথাৰে পামনে আগত আৰু এনেকুৱা পানী পাব এনেকুৱা পানীয়ে পাম ন যাব নোৱাৰি ন অঁ দিয়ক আপোনাৰ এইপিনে ঘৰ নেকি অঁ মোৰ দিয়ক যাব আৰু গাইজ মোৰ কি হৈছে ন অৱস্থাটো মানে পূৰা একদম ৰাস্তাৰ ধূলি আৰু বতাহৰ কাৰণে পূৰা অৱস্থা বেয়া হৈ গৈছে কি হয় মানে যেতিয়া ধূলা আৰু বতাহটো পৰে ন চকুত যেতিয়া বতাহটো লাগে তেতিয়া পানী ওলাই চকুৰ পৰা আৰু ধূলিটো আৰু পানীটো মিক্স হৈ কেনে কিবা ক'লা ক'লা এনেকুৱা টাইপ হৈ যায় আৰু এনেকৈ চকুৰে পূৰা ক'লা ক'লা ওলাই মানে আৰু গাইজ গুৱাহাটী চিটিৰ ভিতৰত থাকি কেনে এনেকুৱা জেগাত আহি কেনে বহুত বেছি ভাল লাগে ভাই কিয় দেখ ৰে নলবি ৱাটাৰ পিচ দিয়া এটাৰ দাম 30 টকা 30 টকাকৈ বিক্ৰী কৰে নেকি নাই নাই মোৰ ঘৰৰ কাৰণে লৈ যায় কিন্তু 30 টকা নহয় নহয় তাকেতো মানে কিনিলে 30 টকাই কিনিব লাগে কি কৰিবি তই এইটো একুৰিয়ামত দিবি নেকি অঁ এইটো এপিছৰ 30 টকা অঁ আৰু গাইজ এতিয়া আমি গোবৰ্ধন বজাৰৰ পৰা যিটো ৰাস্তা সোমাই আহিছে সেইপিনে আহিছোঁ আৰু এইপিনে চাওক আগত এইটো ব্ৰহ্মপুত্ৰ হয় আৰু এইটো কপিলী ৰিভাৰ হয় আৰু ইয়াতে ন এখন দলং আছিলে এতিয়া চাওক দলং চলং পূৰা ভাঙি গৈছে কিহৰ কাৰণে বা ভাঙিছে এতিয়া পানীৰ কাৰণে নে কিবা বেলেগ কাৰণতে এইটো গম নাপাওঁ আৰু গাইজ এতিয়া আমি আহিছোঁ ভাগৱতী টিলাত এইপিনে এনেকৈ উঠি কেনে যাম ইয়াৰ পৰা পূৰা ধুনীয়াকৈ নাজাৰাটো চাম আপোনালোককো দেখুৱাম আৰু গাইজ ইয়াতে এতিয়া ৰখিছোঁ মানে উঠি আহোঁতে পূৰা ভাগৰ লাগি গ'ল আৰু এয়া চাওক পূৰা বহুত ধুনীয়া নাজাৰা একদম পূৰা বহুত বেছি ভাল লাগি আছে পূৰা বহুত বেছি ভাল লাগি গৈছে ইমান ধুনীয়া বতাহ দি আছে ন পূৰা একদম টোপনি আহি গৈছে মোৰ শুব মন গৈছে ইয়াতে আৰু গাইজ এতিয়া একদম ভাগৱতী টিলাৰ ওপৰত আহি গৈছোঁ পূৰা ৰ'দত অৱস্থা বেয়া হৈ গৈছে আপোনালোকে দেখি কেনে গম পাইছে এতিয়া আপোনালোকক পূৰা ভিউ দেখাম পূৰা বহুত বেছি ধুনীয়া এয়া চাওক এইটো ব্ৰহ্মপুত্ৰ হয় একদম কিমান ধুনীয়া লাগি আছে চাওক আৰু বাকী এইপিনে পাহাৰ আৰু বাকী এইপিনে ব্ৰহ্মপুত্ৰ পানী আগতে ইয়াতে বহুতবাৰ আহিছোঁ ভাগৱতী টিলাত কিন্তু এনেকুৱা বাৰিষা টাইমত অহা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম আহিলোঁ মানে চাব আহিছোঁ আৰু কেনেকুৱা হৈছে পানী কেনেকুৱা দেখা হৈছে মানে এইটো চাব আহিলোঁ আৰু আপোনালোককো দেখুৱালোঁ বহুত বেছি ভাল লাগে এনেকুৱা মানে পাহাৰুৱা জেগাত আহি কেনে বহুত বেছি ভাল পাওঁ আৰু ইয়াতে চাওক কিবা কিবি লিখা আছে মানে যিবোৰ কাপল আছে ন কাপলবোৰে আহি কেনে তেওঁলোকৰ মানে নামবোৰ লিখি লিখি কেনে গুচি যায় আৰু গাইজ আজিৰ ব্লগটো এইটোৱে আছিলে এনে এটা নৰ্মেল ব্লগ আৰু আমি যিটো মেইন ডেষ্টিনেশ্যন হয় ডেষ্টিনেশ্যন আমি পবিতৰা ৱাইল্ড লাইফ চেঞ্চুৰী লৈ কেনে গৈছিলোঁ মই গম পাইছিলোঁ এতিয়া সোমাব নিদিব বুলি কাৰণ বাৰিষা টাইমতো পূৰা পানী হৈ গৈছে চাৰিওপিনে পানীৰ কাৰণে যিবোৰ জীৱ জন্তু হয় জীৱ জন্তুবোৰ ৰাস্তাত আহি গৈছে তেনেকুৱা টাইপ হৈ আছেতো এতিয়া চিটুৱেশ্যনটো বহুত বেছি বেয়া হৈ আছে যিবোৰ ৱাইল্ড লাইফ চেঞ্চুৰী আছে চব ৱাইল্ড লাইফ চেঞ্চুৰীয়ে বোলে এতিয়া বন্ধ হয় বাৰিষা টাইমত বাকী গাইজ আজিৰ ব্লগটো এইখিনিয়ে বাই বাই আকৌ নেক্সট ব্লগত লগ পাম